এইযোৰ মেৰুন কালাৰত খুব ধুনীয়া মিক্স পাটৰ পাৱাৰ লুম ফিনিচ যোৰা এটা হয়। খুবেই ধুনীয়া, এনেকুৱাকৈ গুণা ৱৰ্ক থাকিব, খুব ছফ্ট হয়, কোৱালিটি বহুত ভাল হ'ব। এনেকুৱাকৈ থাকিব আঁচলটো আৰু গোটেই চাদৰখনত চাব, এনেকুৱাকৈ গুণাৰ অল অভাৰ গোটা বছা থাকিব। এইকেইটা ছাইড পটিকেইটা হ'ব, এইখন মেখেলাখন, মেখেলাৰ তলৰ ভাগটো, এইটো আঁঠুলৈকে এনেকুৱাকৈ ৱৰ্ক থাকিব। ব্লাউজ পিচটো হেভি থাকিব, এইটো ব্লাউজ পিচ।